অনলাইন শ্বপিং আৰু অফলাইন শ্বপিং এই দুটা কথা ক'ব গ'লে আমাৰ সন্মুখত আহি পৰে এমাজন আৰু ফ্লিপকাৰ্টৰ কথা। লগতে এটা কথা আহে যে মোৰ কিছুমান বন্ধুৱে কয় যে অনলাইনত তুমি বস্তু নলবা, যদি অনলাইনৰ পৰা বস্তু ক্ৰয় কৰা তেনেহ'লে সেই বস্তুটো তুমি ঘূৰাই দিব নোৱাৰিবা। হয়নে কথাটো? নহয়, মই বিলিভ নকৰোঁ। ঘূৰাই দিব পাৰি, কিন্তু কেনেকৈ দিব লাগে, কেতিয়া দিব লাগে, কিমান সময়ৰ ভিতৰত দিব লাগে, সেই কথা আপোনালোকক মই জনাম। আৰু যদি অফলাইনৰ পৰা ল'ব লাগে, কিয় ল'ব লাগে, সেইটোৱে চিম্পল কথা যে অফলাইনৰ পৰা ল'লে দোকানত নি ঘূৰাই দিব পাৰি। আৰু সেইটো কেনেকৈ সম্পূৰ্ণ মই এই ভিডিঅ'ত আপোনালোকৰ লগত আলোচনা কৰিম। আৰু যদি আপুনি অনলাইনত শ্বপিং কৰে, কি কি সাৱধানতা আপুনি অৱলম্বন কৰিব লাগে য'ত আপোনাৰ টকা নাযায় আৰু মানে লছ নহয় আপোনাৰ। ঠিক আছে, সকলো কম এই ভিডিঅ'ত। গতিকে মই ইয়াৰ আহমেদ, আপোনালোকে চাই আছে ইয়াৰ আহমেদ ইউটিউব চেনেল। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, অফলাইন শ্বপিং আৰু অনলাইন শ্বপিঙৰ কথা ক'বলৈ ফ্লিপকাৰ্ট আৰু এমাজন ইমানেই ফেমাছ, আমি সকলোৱে জানো। কোনোবাই ক'ব এমাজনৰ পৰা কৰা, কোনোবাই ক'ব ফ্লিপকাৰ্টৰ পৰা। ইয়াৰ উপৰি বহুতো এপছ আছে, মন্ত্ৰা, alibazar.com, কিবা কিবি বহুতো আছে। গতিকে মই সকলো কথা নকওঁ, জাষ্ট ফ্লিপকাৰ্টৰ কথা মই আজি ধৰি লৈছোঁ। আপুনি ধৰি লওক এটা মোবাইল ফোন আপুনি অৰ্ডাৰ কৰিব অনলাইনৰ পৰা, আপুনি কি সাৱধানতা অৱলম্বন কৰিব লাগে? বন্ধু বান্ধৱীসকল, আপোনালোকে যেতিয়া অৰ্ডাৰ কৰিব সেই সময়ত চব ঠিকে আছে। যেতিয়া বস্তুটো কুৰিয়াৰে আপোনাৰ হাতত আনি দিব, আপুনি কি কৰিব লাগিব? আপোনাৰ যদি অন্য এটা ফোন আছে বা আপোনাৰ ফ্ৰেণ্ডছৰ ফোন আছে, তেনেহ'লে মোবাইলৰ কেমেৰাটো আপুনি অ'পেন কৰি লওক, কাৰণ আগত আপোনাৰ কামত আহিব। সেইটো কৈ আছোঁ যে আৰু এই বস্তুটো যিটো পেকেজ আপোনাক কুৰিয়াৰ কৰি আনি দিলে, সেইটো পেকেজ আপুনি খোলক কেমেৰাৰ সন্মুখত, অ'পেন কেমেৰা, ভিডিঅ' অ'পেন কৰি লওক আৰু খোলক। ঠিক আছে, কাৰণ কিয় কামত আহিব? যদি এই পেকেটৰ ভিতৰত কিবা বেয়া ওলায়, ঠিক আছে, তেনেহ'লে সেই বস্তুটো আপুনি কেনেকৈ ঘূৰাই দিব কোম্পানীক? আৰু আপোনাৰ তাততো এটা হেৰি থাকিব ন, আপোনাৰ তাত এটা সাক্ষী থাকিব, এই কেমেৰা মিছা ক'ব নোৱাৰে। ঠিক আছে, আপোনাৰ সাক্ষী থাকিব, আপুনি পেকেজ খোলাৰ সময়ত সম্পূৰ্ণ ভিডিঅ'জ থাকিব, প্ৰুফ থাকিব। ঠিক আছে, গতিকে আপুনি ভিডিঅ' কেমেৰাটো অন কৰি লোৱাটো অতি দৰকাৰ। এতিয়া ধৰি লওক মোবাইল নাহি আপোনাৰ বেলেগ কিবা এটা বস্তু আহি গ'ল, ঠিক আছে, তেনেহ'লে কিমান ভাল আপোনাৰ কাৰণে। আৰু যদি মোবাইল ঠিকে আহিছে, যিটো অৰ্ডাৰ কৰিছিল সেইটো সম্পূৰ্ণ শুদ্ধ আহিছে, তেনেহ'লে আপোনাৰ কি অসুবিধা হ'ব মই কৈ আছোঁ। প্ৰথম কৈ আছোঁ, যদি আপোনাৰ মোবাইল বেয়া আহিছে তেনেহ'লে আপুনি কি কৰিব লাগিব? এই যিবোৰ কাৰ্টন আছিলে, যিবোৰ পেকেট আছিলে, সম্পূৰ্ণ পেকেট আপুনি সুৰক্ষিত ৰাখক। আপুনি ডাইৰেক্ট ফ্লিপকাৰ্ট এপছত যাওক, তাত গৈ পেলাই যিটো বস্তু অৰ্ডাৰ কৰিছিলে মাই অৰ্ডাৰত যাওক, তাত ৰিটাৰ্ণ বুলি আছে, তাত ৰিটাৰ্ণ পলিচিত আপোনালোকে ৰিপ্লেচমেণ্ট দিয়ক। বন্ধুসকল, মোবাইল যদি হয় তেনেহ'লে ৰিপ্লেচমেণ্ট দিব লাগিব। আৰু এই ৰিপ্লেচমেণ্টৰ সময় আগত 30 দিনৰ কাৰণে দিয়া হৈছিলে, কিন্তু কিছুমান মানুহে সেইবোৰ মিছ ইউজ কৰিছে। ঠিক আছে, সেই বুলি ফ্লিপকাৰ্টে কিছুমান বস্তু যেতিয়া 10 দিন দিয়া হৈছে, মই চাইছোঁ 10 দিন দিছে ৰিটাৰ্ণ পলিচি। ঠিক আছে, কিন্তু মোবাইলৰ ক্ষেত্ৰত আপোনালোকে ৰিপ্লেচমেণ্টহে প্ৰথম পাৰিব। ঠিক আছে, প্ৰথম ৰিপ্লেচমেণ্ট আপুনি ল'ব লাগিব। যদি ৰিপ্লেচমেণ্টত আপোনাৰ এনে প্ৰব্লেম হৈছে, তেনেহ'লে আপুনি ৰিফাণ্ড ল'ব পাৰিব। মানে আপুনি যিখিনি টকা দিছিলে সেইখিনি টকা আপুনি ঘূৰাই ল'ব লাগিব। ইয়াৰ ভিতৰত আমি কি কৰোঁ, কিছুমান এটা কথা কওঁ যে কুৰিয়াৰক আমি ধুকোঁ, যে কুৰিয়াৰে আনি দিছে, গতিকে কুৰিয়াৰক গালি দিওঁ। একচুৱেলি সিহঁতৰ কাম ইমানখিনিয়ে যে কোম্পানী তেখেতসকলক বস্তুখিনি দিয়ে আৰু তেখেতসকলে আমাক ডেলিভাৰ্ড কৰে। তেখেতসকলৰ কাম ইমানখিনি, তেখেতসকলক আমি কোনো হেৰাছমেণ্ট দিব নালাগে। ঠিক আছে, এইটো আমাৰ ভুল ধাৰণা। আচ্ছা, এতিয়া আমি কাক গালি দিম? ফ্লিপকাৰ্টত দিমনে, এমাজনক দিমনে, অনলাইন শ্বপিংবোৰত দিমনে? নহয়, ফ্লিপকাৰ্ট এমাজনে ভাবে কাষ্টমাৰক আমি সদায় ভাল এটা বস্তু দিওঁ। ভুলটো ক'ৰ পৰা হয় জানেনে? হয়তো ভুলত হৈ যায় আৰু কেতিয়াবা জানি শুনি কৰে চেলাৰে, যিবোৰ চেলাৰে এইবোৰ বস্তু দিয়ে। ঠিক আছে, গতিকে বৰ্তমান সময়ত ফ্লিপকাৰ্ট আৰু এমাজনত ইমান ফ্ৰড নহয়, আগত হৈ আছিলে। এইবোৰ মিছআণ্ডাৰষ্টেণ্ডিঙত কিবা এটা হৈ যায়। ঠিক আছে, এতিয়া ধৰি লওক আপোনাৰ বস্তুটো সম্পূৰ্ণ ঠিকে আহিছে। ঠিক আছে, মানে কোনো প্ৰব্লেমে নাই, আপুনি চাই আছে মোবাইল আহিছে, সুন্দৰ একেবাৰে মোবাইল আহিছে। আপুনি এতিয়া কি কৰিব লাগিব? এতিয়া আপুনি কেনেকৈ জানিব যে মোবাইলটো ইউজ কৰা নে নকৰা? কিছুমান কি কৰে, চেলাৰে ইউজ বস্তু দি দিয়ে। হয়তো বহুতৰ এনেকৈ প্ৰব্লেম হৈছে, আপোনালোকে চাইছে নিশ্চয়। মোৰ বহুতো ফ্ৰেণ্ডৰ এনেধৰণৰ সমস্যা হৈছে। তেনেহ'লে আপোনালোকে কি কৰিব? বন্ধু বান্ধৱীসকল, যদি ধৰি লওক আপোনাৰ ইয়াত মোবাইল আৰু চাৰ্জাৰ আহিছে, ঠিক আছে, ধৰি লওক এই চাৰ্জাৰটো আপুনি অৰ্ডাৰ কৰিছে, ঠিক আছে, এমাজনৰ পৰা বা ফ্লিপকাৰ্টৰ পৰা, তেনেহ'লে আপোনালোকে চাব ইয়াত কেইটামান স্পট থাকিব। ইউজ কৰা থাকিলে এইডোখৰ ঠাইত চাব আপুনি স্পট থাকিব। ঠিক আছে, আপুনি গম পাই যাব যে এইটো ইউজ কৰা বস্তু। ঠিক আছে, ইয়াৰ উপৰি মোবাইল যদি থাকে, আপোনাৰ মোবাইল কেনেকৈ গম পাব? IMEI নম্বৰ *#06# মাৰিব,
IMEI নম্বৰ দুটা আছেনে নাই সেইটো চাই ল'ব ইয়াৰ উপৰি যদি আজিকালিতো মোবাইলৰ বেটাৰী খুলিব নোৱাৰি গতিকে চাব নোৱাৰি যদি বেটাৰী খুলিব পাৰি তেনেহ'লে আপোনালোকে চাব বেটাৰীৰ পিংবোৰত অলপ স্ক্ৰেচ আছে নেকি যদি স্ক্ৰেচ আছে গম পাব এইটো ইউজ কৰা আছিল ঠিক আছে আপুনি ৰিপ্লেচ কৰিব পাৰে এতিয়া বস্তুটো আপুনি চালে যে নাই ইউজ কৰা নহয় সম্পূৰ্ণ ঠিকে আছে তেতিয়া আপুনি কি কৰিব আপুনি দুদিনমান চলাক আপোনাৰ মোবাইল আনিলে কাৰ্টন যিবোৰ কাৰ্টন আছিলে পেকেজ আছিলে ৰিচিভ আছিলে ইনভয়েচ কপি সকলো থৈ দিয়ক আপুনি দুদিনমান আপোনাৰ মোবাইলটো চলাক চলাই পেলাই চাওক যে মোবাইলটো কণ্ডিশ্যন কেনেকৈ ভাল নে বেয়া চাই আপুনি ভাবিছে না অ'কে তো ঠিকে আছে যদি অ'কে নহয় তেনেহ'লে আপুনি ইয়াক ৰিপ্লেচ কৰক ফ্লিপকাৰ্টত এপছত যাওক তাত গৈ পেলাই মাই অৰ্ডাৰ্ছত গৈ আপুনি ৰিজনবিলাক চিলেক্ট কৰি পেলাই চাই লওক যদি আপোনালোকে অৰ্ডাৰ কৰি পেলাই বেয়া বস্তু আহে তেনে কেনেকৈ আপুনি ৰিপ্লেচ কৰিব বা ৰিফাণ্ড কৰিব টকা ঘূৰাই ল'ব সেই বিষয়ে নাজানে তেনেহ'লে এই ভিডিঅ' ডেছক্ৰিপশ্যনত মই লিংক দি দিছোঁ এটা ভিডিঅ' সেই ভিডিঅ' চাই আপুনি ৰিফাণ্ড কৰিব পাৰিব অৰ্থাৎ এই আই বটনত আপুনি চাই পেলাই ৰিফাণ্ড কৰিব পাৰিব টকা ঘূৰাই ল'ব পাৰিব অৰ্থাৎ যদি আপুনি বিচাৰে যে মই গিফ্ট কাৰ্ড বিচাৰোঁ গিফ্ট কাৰ্ডত পাৰিব যদি বিচাৰে নাই মই ৰিপ্লেচমেণ্ট বিচাৰোঁ ৰিপ্লেচমেণ্টো পাৰিব কিন্তু এই ভিডিঅ' আপোনালোকে চাব লাগিব আই বটনত আছে বা ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক আছে তো এতিয়া কথা হ'ল ফ্লিপকাৰ্টে টকা ঘূৰাই দিয়েনে ৰিফাণ্ড কৰিলে টকা দিয়েনে বেংকত অফক'ৰ্ছ দিয়ে যেতিয়া আপোনাৰ বস্তুটো কুৰিয়াৰে আকৌ পিক আপ কৰিব লৈ যাব সেই সময়ত আপুনি যদি আপোনাৰ ইয়াত যদি ৰিপ্লেচ আহে তেনেহ'লে ৰিপ্লেচ বস্তুটো লৈ আহিব আপোনাক এইটো দি দিব আৰু আপোনাৰ ঘৰত যিটো বেয়া বস্তু এইটো লৈ যাব আৰু যদি ৰিফাণ্ডৰ কাৰণে দিয়ে আপুনি তেনেহ'লেতো আপোনাৰ বস্তু লৈ যাব আপোনাৰ ইয়াত কনফাৰ্মেশ্যন এটা SMS আহিব বা নেটৱৰ্কৰ কাৰণত নাহিব পাৰে মোৰ ইয়াত অহা নাছিলে গতিকে মই সেইবাবে আপোনালোকক কৈ আছোঁ ঠিক আছে ইমেইল হ'লেও কিবা এটা পাব আপুনি নটিফিকেশ্যন পাব আই থিংক তো মোৰ ইয়াত নেটৱৰ্কৰ কাৰণে অহা নাছিলে আপোনালোকৰ ইয়াত আহিব পাৰে ঠিক আছে তো তাৰপিছত কি হ'ব জানেনে পিক আপ হোৱাৰ 48 ঘণ্টাৰ ভিতৰত আপোনাৰ যিটো ৰিফাণ্ড টকা যিমান টকা আপুনি পে' কৰিছিলে সেই টকাখিনি ফ্লিপকাৰ্টে আপোনাৰ একাউণ্টত দি দিব তো বন্ধুসকল মোৰ এনেধৰণৰ প্ৰব্লেম হৈছিলে আপোনালোকে চাই আছে মোৰ ৰিফাণ্ড টকা আহিল সেই বুলি মই ভাবিছোঁ ভিডিঅ' এটা বনাওঁ আপোনালোকে কি সাৱধানতা অৱলম্বন কৰিব লাগে মই আকৌ কৈছোঁ মোবাইল কেমেৰা অন কৰক তাৰপিছত আনবক্সিং কৰক অ'কে একদম শ্বৰ্টকাট কৰোঁ ঠিক আছে যদি বস্তুটো ভালেই আছে একো প্ৰব্লেম নাই তেনেহ'লে দুদিন চলাই চাওক প্ৰব্লেম থাকিলে আপুনি ৰিপ্লেচ দিয়ক অ'কে কেনেকৈ দিব এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক আছে অৰ্থাৎ আই বটনত লিংক আছে এইটো ভিডিঅ' চাই কৰি লওক বন্ধুসকল আশা কৰিলোঁ এই ইনফৰমেশ্যনটো আপোনাৰ কিবা এটা সহায় হ'ব যদি ভিডিঅ'টো ভাল লাগিছে সকলোকে শ্বেয়াৰ কৰি দিয়ক আপোনাৰ বন্ধু ধৰক কোনোবা ফ্ৰেণ্ডছে বহুত বেছিকৈ অনলাইন শ্বপিং কৰে আৰু তেখেতসকলে যদি নাজানে তেনেহ'লে এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু আপুনি যদি ভিডিঅ'টো চাই ভাল পালে তেনে এটা লাইক কৰি দিয়ক আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক ভিডিঅ'জ কৰি থকা তলত ৰঙাকৈ ছাবস্ক্ৰাইব বটন আছে ক্লিক কৰি দিয়া ওচৰত থকা বেল বটন দবাই থওক আৰু আগন্তুক দিনক মই এনেধৰণৰ ভিডিঅ' লৈ আহিম আৰু আজিৰ ভিডিঅ' আপুনি চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আই অসম।